আমাৰ 2 নং আৰু 3 নং পথাৰত কেইবাদিনো ধৰি বুনে মহে উৎপাত কৰি আছিলে। তেনে খেতিপথাৰ দিন তেওঁলোকে পথাৰলৈ গৈছিলে। পথাৰৰ পৰা ঘূৰি আহোঁতে বনৰীয়া ম'হে এজনক খুন্দা মৰাৰ পিছত ইজনকো মানে খুন্দা মাৰি অৱস্থা বেয়া কৰিলে। তেওঁলোকক মেডিকেললৈ নিয়া হ'ল। মেডিকেলত তেওঁলোকক ট্ৰিটমেণ্ট কৰা হ'ল। ট্ৰিটমেণ্ট কৰাৰ পাছত এজনক মানে ছুটি দিয়া হ'ল। কিছুদিন আৰাম ল'বলৈ দিছে তেওঁ, আৰু তেওঁ বাকী ইজন তেওঁ মেডিকেলতে নাইকিয়া হ'ল। শ্ৰী লক্ষেণ শইকীয়া আৰু আনজনৰ যিজন ডেথ হৈছিলে তেওঁৰ নাম দেৱেশ্বৰ চেলেং। বডিটোৱে মানে যিজন ডেথ হ'ল তেওঁ গোটেই বডিটোৱে মানে হেৰি অৱস্থা বেয়া। আমাৰ এই লক্ষেণ শইকীয়া মই ভাই হৈছোঁ, 2 নং ভূঁইকং আৰু 3 নং ভূঁইকঙৰ। ইহঁতে মানে পথাৰলৈ যাওঁতে বনীয়া ম'হে হেৰি কৰিলে। মোৰ দাদা এতিয়া বহুত মানে অকণমান দুখ পাইছে, অকণমান মানে ভালকৈ আৰু কামিহা হাঁহ পাওঁ ওচৰত। কিন্তু আৰু এজন আছিলে, যিজন লগত আছিলে তেওঁ অৱশ্যে এই বৰ্তমান এই পৃথিৱীত নাই, তেওঁ স্বৰ্গযাত্ৰা হ'ল। আমাৰ এইটো ইয়াত খেতি পথাৰ মানে এতিয়া চবফালে জংঘলে হৈ আছে। পথাৰত হেৰি ৰোৱা খাবলৈ আহিছে বনীয়া ম'হ কেইজনে। আহি কিনে সিহঁতে মানে মানুহ দেখিলে অকণমান হেৰি কৰে আৰু, খেদি আহে মানে, তেনেকুৱা হৈছে। ফৰেষ্টটো এতিয়ালৈকে দেখা নাই, খবৰ দিয়া হৈছে আৰু। ডাঙৰ বৰজনা হয় কালি 12টা 1টামান বজাত মানে এই কঠীয়া হেৰি কৰি থাকোঁতে সিফালৰ পৰা সদায় ওলাই থাকে মানে সেইকেইটা মহকেইটা। তাৰপিছত খেতি হেৰি সিফালৰ পৰা খেদি আহিলে সিহঁতে মহটোৱে। আমাৰ বৰজনাতে খেদি অলপ খেদি দিছিলে, খেদি আহোঁতে মানে সেই এটেক কৰি দিলে মানে, এটেক কৰি মানে একদম শিংকেইটা বোলে দলিয়াই দিলে। দলিয়াই দি অলপ দূৰত পৰিলে, ইয়াত ভৰিত চৰিত দুখ পালে, ভৰ্তি কৰি দিলে। আজি ৰাতিপুৱা 3টা বজাত মৰিয়ে থাকিল মানে। এতিয়া আমাক ম'হকেইটা আমাৰ প্ৰশাসনে খেদা ব্যৱস্থা কৰিব লাগে। আমাৰ মানে বাৰীলৈ যাব নোৱাৰা অৱস্থা হৈছে, মানুহ ওলাব নোৱাৰা অৱস্থা হৈছে। তাৰপিছত খেতি বাতি সকলো খাই নষ্ট কৰি দিছে, কঠীয়া শেষ কৰি দিছে। তেনেকৈ এতিয়া মানুহ মানে ঘৰৰ পৰা ওলাব নোৱাৰা হৈছে, ৰাতি সোমাই থাকে আৰু দিনত মানে পূৰা অত্যাচাৰ কৰে ম'হে। আমি প্ৰশাসনক এইটোৱে জনাওঁ যে অতি শীঘ্ৰে আমাৰ ইয়াৰ পৰা ম'হকেইটাক খেদাৰ ব্যৱস্থা কৰিব লাগে। বহুত ৰাইজে অসুবিধা পাইছে, মানুহ ওলাব নোৱাৰা অৱস্থা হৈছে। 2টাকে ডাঙৰ ম'হ আজি এই 15-20 দিনমান হ'ল ইয়াতে পূৰা অনিষ্ট কৰিছে, মানুহৰ মানে খেতি বাতি চব শেষ কৰি পেলাইছে আৰু। অঁ, পথাৰলৈ যাব নোৱাৰে। এতিয়া আমাৰ আজি বৰজনা মৰিছে, পথাৰত গৈ কাম কৰি থাকোঁতে তেনেকৈ ওলাই পেলাই তেনেকৈ আৰু মানুহ মৰিব এনেকুৱা হোৱা। এনেকুৱা হ'লে প্ৰশাসনে যদি ব্যৱস্থা নলয় মানে ফৰেষ্টে ব্যৱস্থা ল'ব লাগে। আমি এইটোৱে আহ্বান জনাইছোঁ আৰু এতিয়া।